দুচকু মেলিবৰে পৰা তুমি এৰি আছা ধৰা ও মোৰ প্ৰিয়া তুমি জানো মোৰ নোহোৱা দুচকু মেলিবৰে পৰা তুমি এৰি আছা ধৰা ও মোৰ প্ৰিয়া তুমি জানো মোৰ নোহোৱা কিহে কণী বৰ ধুনীয়া গান গাই আছ দেখোন তাকেহে মই ভাবিছোঁ কণী আজি কি হ'ল জানো এই তহঁত সোপাৰ পৰা গান এটাও গাব নোৱাৰি দেই দে গা গা আমি একো নকওঁ দে কি হে ল'ৰাহঁত কি কথা পাতি আছে তহঁতে ছাৰ কণীয়ে গান গাই তেজেদি ফালি আছে এইটো বয়সতে কিহৰ তেজেদি ফালিছ কণী নাই ছাৰ এনেই গান এটা গাই আছিলোঁ এই পাগল দুটাই একে মই তেজেদি ফালা বুলিয়ে কৈ দিলে দে তহঁতে এতিয়া সৰু হৈ আছোঁ এইটো বয়সতে প্ৰেমত নপৰিবি তহঁতে এতিয়া পঢ়া শুনা কৰা বয়স বুজিছ হয় ছাৰ বুজিছোঁ আহিল এনে বুজাজনী এইটো বয়সতে দুটাৰ লগত চেনি খাই আছে তাইৰ সৈতে বুজিছোঁ ক'ব আহিছে হেই তহঁত দুটাই কি ফুচফুচাই আছ নাই ছাৰ নাই বাৰু তহঁতক মই এতিয়া বহুত গুৰুত্বপূৰ্ণ কথা এটা ক'ম তহঁতে ভালকৈ মন দি শুনিবি দেই অঁ কওক ছাৰ কওক অঁ শুন তহঁতে উৰা বাতৰিবিলাকত ইমান মন কাণ নিদিবি যিদিনাই তহঁতে পেচাব কৰিলে ধোঁৱা ওলাব সেইদিনাই তহঁতে গম পাবি যে ঠাণ্ডা দিন আহি গ'ল ছাৰ তেতিয়াহ'লে ঠাণ্ডা দিন আহিলেই হয় নেকি তই কেনেকৈ গম পালি তই পেচাব কৰোঁতে ধোঁৱা ওলাইছিল নেকি নহয় ছাৰ পেচাব কৰোঁতে ধোঁৱা ওলোৱা নাছিল কিন্তু মই আজি ৰাতিপুৱা হাগোতেহে ধোঁৱা ওলাইছিল কি হয় ছাৰ আজি হাগোতে মোৰ ধোঁৱা ওলাইছিল साले का खोपड़ी तोड़ साले का